নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী ভূপেন বৰাৰ চিঠিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈয়ে কংগ্ৰেছৰ প্ৰতি নিজৰ কোনো ধৰণৰ অসন্তুষ্টি নাই বুলি স্পষ্ট কৰি দি ভূপেন কুমাৰ বৰাৰ অসন্তুষ্টিৰ কাৰণ নাজানে বুলিও কলে অখিল গগৈয়ে বিৰোধী ঐক্যত কাজিয়া লগাই ভাঙোন আনিবলৈ বহুতে চেষ্টা চলাই থকাৰো অভিযোগ অখিল গগৈৰ কিন্তু আমি কাজিয়া নকৰোঁ বুলি স্পষ্ট কৰি দিলে অখিলে দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনক লৈ কংগ্ৰেছৰ লগত থাকিব বুলি স্পষ্ট কৰি দিলে অখিল গগৈয়ে লোকসভা নিৰ্বাচনৰ পাছতে বদৰুদ্দিন আজমলে অৱসৰ ল'ব লাগিব বুলি কটাক্ষ অখিলৰ এইবাৰৰ নিৰ্বাচনত আজমলক শেষ কৰি দিয়া বুলি দাবী কৰিলে শিৱসাগৰৰ বিধায়কগৰাকীয়ে ভূপেন বৰাৰ পত্ৰক লৈ তোলপা লাগি আছে ৰাজ্যৰ ৰাজনীতি অখিল গগৈলৈ পত্ৰ প্ৰেৰণ কৰিছিল কাৰণ অখিল গগৈয়ে কংগ্ৰেছ সন্দৰ্ভত কিছু মন্তব্য কৰিছিল যে এইবাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ বাবেহে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিছে দলৰ দক্ষতাৰ বাবে নহয় প্ৰাৰ্থীৰ দক্ষতাৰ বাবেহে প্ৰতিদ্বন্দ্বিতাত নামিছে এনেধৰণৰ মন্তব্য কৰিছিল আৰু বিৰোধী ঐক্য মঞ্চই প্ৰচাৰ চলোৱাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ব বুলি উল্লেখ কৰিছিল অখিল গগৈয়ে আৰু অখিল গগৈৰ সেই মন্তব্যৰ তীৱ প্ৰতিবাদ কৰি পত্ৰযোগে অখিল গগৈৰ বিৰুদ্ধে প্ৰতিবাদ বা আক্ষেপ প্ৰকাশ কৰিছিল ভূপেন বৰাই আৰু ভূপেন বৰাৰ সেই পত্ৰ সন্দৰ্ভত প্ৰথমবাৰৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈয়ে অখিল গগৈ ভূপেন বৰাৰ পত্ৰৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে যে কোনো ধৰণৰ শত্ৰুতা নাই আমাৰ মাজত কাজিয়া লগোৱাৰ চেষ্টা চলাই আছে আজমলক শেষ কৰি দিলো বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অখিল গগৈয়ে কোনো অসন্তুষ্টি মোৰ নাই মই যিটো বিচাৰোঁ যে দুহেজাৰ ছাব্বিছ চনত বিজেপি সৰুৱাব লাগিব হয়নে দুহেজাৰ ছাব্বিছ চনত যদি বিজেপিক সৰুৱাব লাগে তেতিয়াহ'লে আমি সমালোচনা আৰু আত্মসমালোচনাৰ পুথিৰে আগবাঢ়িব লাগে আমি সমালোচনা আৰু আত্মসমালোচনাৰ পুথিৰে আগবাঢ়িব লাগিব গতিকে মোৰ কংগ্ৰেছৰ বিৰুদ্ধে কোনো বিশুদ্ধগাৰো নাই কংগ্ৰেছৰ বিৰুদ্ধে ক'বলগীয়াও মোৰ একো নাই কংগ্ৰেছৰ বিৰুদ্ধে মোৰ খঙো একো নাই খালি মই নিজকে কেতিয়াবা কেতিয়াবা নিজে আত্মসমালোচনা কৰোঁ যে এইটো আমি আৰু ইয়াতকৈ ভাল কৰিলে মানে দুহেজাৰ ছাব্বিছত বিজেপিক বেছি ভালকৈ সজাব পাৰি সকলো বস্তুতে পিয়ৰি হৈছে ন আমি কাজিয়া নালাগো যি কলক কলো আমি দুইটাই খোলা মই ভূপেন বৰাও খোলা মানুহ ময়ো খোলা মানো যি কলক কলো খেলা কট আজমল মানুহ বোলা মানুহজনৰ বিস্ফোৰণ বিস্ফোৰণ কৰিবৰ কাৰণে এতিয়া তেওঁৰ ভিতৰত আৰু কোনো মাল মতং নাই হা একদম পানী পৰিুবুৰীত যিটো বাদু এইবাৰ কিমান বোটত হাৰিব উলিয়াইছে তিনি লাখৰ পৰা পাঁচ লাখ বোটত হাৰিব এইবাৰ হাজফল ডাঙৰীয়া এটা পাৰ্টিত তিনিটাত খেলিছে তিনিটাতে হাৰিব তাৰমানে ফুচুক হয় নে নহয় তাৰমানে তেওঁ ইতিমধ্যে তেওঁৰ ভিতৰত থকা কি কয় আপুনি বিস্ফোৰণ বুলি কৈছে যে ফটকা বিস্ফোৰণ হৈ যায় নহয় জানো ফুচকাত ইতিমধ্যে পানী পৰি ফটম মোক আৰু আমাৰ কংগ্ৰেছ দলক আমাক আপোনালোকে ধন্যবাদ জনাব লাগিব যে অসমৰ আটাইতকৈ দুই নম্বৰী সাম্প্ৰদায়িক পাৰ্টীটোকৰ ৰাজনীতিৰ পৰা এইবাৰ বিদায় গুৰুত্বপূৰ্ণ মন্তব্য অখিল গগৈ শীঘ্ৰেই এক লগ হ'ব ৰাইজৰ দল আৰু জাতীয় পৰিষদ ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ জয় হোৱাৰ পাছতে দুয়োটা দল হ'ব একত্ৰিকৰণ আৰু এই মন্তব্য ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ ছাব্বিছৰ নিৰ্বাচনত কংগ্ৰেছৰ সৈতে লগ হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰো ঘোষণা অখিলৰ লুৰিণ এবাৰ ডিব্ৰুগড় জিকিব আপোনালোকক মই ভাল খবৰটো দি দিছোঁ লুৰিণ এবাৰ জিকিব আৰু লুৰিণ জিকাৰ পাছতে অতি সোনকালে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগ হ'বলৈ চেষ্টা কৰিম আৰু কিবা কাৰণত যদি কিবা টেকনিকেল কাৰণত যদি কেতিয়াবা আমি লগ হ'বগৈ নোৱাৰোঁ তেতিয়াহ'লেও ৰাইজৰ দল অসম জাতীয় পৰিষদ আমাৰ অজিত ভূঞা নেতৃত্বাধীন জাতীয় দল আমাৰ কাৰ্বি আংলঙৰ অল পাৰ্টিছ হিল লিডাৰ্ছ এছিয়েচন আৰু আমাৰ কি কয় আমাৰ সোণোৱাল কছাৰী জাতীয় পৰিষদ এই আটাইবিলাকে মিলি আমি বিৰোধী যিমান আঞ্চলিক ৰাজনৈতিক দল আছোঁ বিৰোধী আঞ্চলিক ৰাজনৈতিক দলবিলাকৰ এটা কৰ্ডিনেশ্যন কমিটি কৰিম আৰু দুহেজাৰ ছাব্বিছ চনত আমি কংগ্ৰেছৰ লগত লগ লাগি কংগ্ৰেছৰ সৈতে একেলগে গৈ আমি দুহেজাৰ ছাব্বিছ চনত বিজেপিক অসমৰ পৰা বিদায় দিমেই জেঠমহীয়া ৰ'দে দহিছে ৰাজ্যবাসীক ৰাজ্যৰ প্ৰতিখন জিলাতে ক্ৰমাৎ ঊৰ্ধমুখী হৈছে পাৰাস্তম্ভ আজি গুৱাহাটীত পাৰাস্তম্ভই স্পৰ্শ কৰিছে চল্লিছ ডিগ্ৰী যোৰহাটত সৰ্বাধিক একচল্লিছ ডিগ্ৰী ডিব্ৰুগড়ত সৰ্বাধিক চল্লিছ ডিগ্ৰী তিনিচুকীয়াত একচল্লিছ নগাঁৱত চল্লিছ ডিগ্ৰী চেলছিয়াছলৈ বৃদ্ধি পাইছে তাপমাত্ৰা ইফালে অসমতে নহয় সমগ্ৰ উত্তৰ ভাৰত দগ্ধ হৈছে উৎকট গৰমত উৎকট গৰমৰ ফলত সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় যোৰহাট মাজুলীৰ পিছত পাঠদানৰ সময় সলনি কৰা হৈছে কামৰূপ মহানগৰ গোৱালপাৰা আৰু কামৰূপ জিলাত যোৰহাট মাজুলীত পুৱা আঠ বজাৰ পৰা বিদ্যালয় আৰম্ভ হোৱাৰ বিপৰীতে গোৱালপাৰা বঙাইগাঁও জিলাত পুৱা সাত বজাৰ পৰা হ'ব বিদ্যালয়ৰ পাঠদান ইপিনে কামৰূপ মহানগৰ শোণিতপুৰ আৰু মৰিগাঁও জিলাত পুৱা চাৰে সাত বজাৰ পৰা হ'ব পাঠদান জিলাৰ শিক্ষা পৰিদৰ্শকে জাৰি কৰিছে জাননী উৎকট গৰমৰ বাবে লোৱা হৈছে এই সিদ্ধান্ত যোৰহাটত এক জুনৰ পৰা মাজুলী গোৱালপাৰা বঙাইগাঁও জিলাত পুৱা সাত বজাৰ পৰা হ'ব বিদ্যালয়ৰ পাঠদান আনহাতে উৎকট গৰমৰ ফলত ৰাজ্যত ব্যাহত হৈ পৰিছে সাধাৰণ জনজীৱন উৎকট গৰমে দহিছে ৰাজ্যবাসীক জিলাই জিলাই পঁয়ত্ৰিছৰ পৰা চল্লিছ ডিগ্ৰীলৈ উঠিছে পাৰাস্তম্ভ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কোনোৱে যদি সেৱন কৰিছে শীতল পানীয় আন কোনোৱে কুঁহিয়াৰৰ ৰস সেৱন কৰি পৰিত্ৰাণ পোৱাৰ চেষ্টা চলাইছে আমি দেখুৱাইছোঁ গুৱাহাটীত আজিৰ দিনটোত তাপমাত্ৰা চল্লিছ ডিগ্ৰী ছেলছিয়াছ যোৰহাটত সৰ্বাধিক একচল্লিছ ডিগ্ৰী তিনিচুকীয়াত একচল্লিছ ডিগ্ৰী ডিব্ৰুগড়ত চল্লিছ ধুবুৰীত আঠত্ৰিছ ডিগ্ৰী ছেলছিয়াছ

ইমান গৰম ভাবিছো ইয়াত আহি পিনি বহুতো খান্দি লাগি গৈছে আৰু গৰমৰ কাৰণে নিশ্চয় গুৱাহাটী বা বাহিৰলৈকে আহিবও ভয় কৰা হৈছে নহয় জানো হয় তেনেকুৱাই হৈছে আৰু আৰু এনেদৰে উৎকট গৰমে দহিছে ৰাজ্যত তামুলপুৰ জিলাতো গৰমৰ প্ৰকোপত নানা ৰোগত আক্ৰান্ত হৈছে ৰাইজ নাগৰিজুলি আদৰ্শ চিকিৎসালয়তো গৰমৰ এই সময়ছোৱাত বিভিন্ন ৰোগত আক্ৰান্ত হৈ চিকিৎসকৰ কাষ চাপিছে ৰোগীসকলে এজমা ডায়েৰিয়া আদি ৰোগৰ লক্ষণ বেছিকৈ দেখা দিছে শিশু তথা বৃদ্ধসকলৰ মাজত প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিশুদ্ধ খোৱাপানীৰ লগতে ডাবৰ পানী ৱ আৰ এছ আদি খাবলৈ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে লগতে শিক্ষাৰ্থীক বৰফ কোল্ড ড্ৰিংকছ আদি নাখাবলৈ পৰামৰ্শ দিছে চিকিৎসকে হয় উৎকট গৰমে দহিছে ৰাজ্য আৰু সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া গৰমৰ লগতে মানুহ বিভিন্ন বেমাৰত ৰুগীয়া হৈ থাকিবলগীয়া হৈছে যথেষ্ট গৰম পৰিছে আৰু তামোলপুৰতো একেই অৱস্থা মই বৰ্তমান উপস্থিত হৈছোঁ তামুলপুৰ জিলাৰ নাগৰিজুলিত আৰু নাগৰিজুলি আদৰ্শ চিকিৎসালয়ত আৰু মোৰ পিছফালে দেখিছে আপোনালোকে যথেষ্ট ৰোগী আহিছে আচলতে গৰমৰ উৎকট গৰমৰ ফলত যথেষ্ট মানুহ ৰোগীয়া হ'বলগীয়া হৈ ইয়াত চিকিৎসাধীন হৈ আছে আৰু মোৰ ওচৰতে এই নাগজুলি আদৰ্শ চিকিৎসালয়ৰ জ্যেষ্ঠ চিকিৎসকগৰাকী আছে মই পোনে পোনে তেখেতৰ লগত কথা পাতিম যথেষ্ট গৰম কেনেকুৱা ধৰণৰ বেমাৰ হৈছে বিশেষকৈ এইকেইটা দিনত হয় নমস্কাৰ মই ডক্টৰ চেমেল চৰকাৰ আমাৰ ইয়াতে বিশেষকৈ গৰমৰ কাৰণে আপোনাৰ ধূলি বালিও বাঢ়িছে বৰষুণ অতি কম আছে ধূলিবালিৰ কাৰণে আপোনাৰ এজমা বেমাৰ অলপ বৃদ্ধি পাইছে আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অলপ পায়খানা ধৰণৰ বেমাৰ অলপ বাঢ়িছে ডায়েৰিয়া ডিহাইড্ৰেশ্যন হৈ আৰু স্কুলৰ ছাত্ৰ ছাত্ৰীবোৰ পানী চেনি অলপ কমকৈ খোৱা গৈছে গৰমৰ কাৰণে সেইকাৰণে আপোনাৰ ডিহাইড্ৰেশ্যন হৈ বেহুজ হৈ আমাৰ স্কুলত আমাৰ মেডিকেললৈ আহা গৈছে আমাৰ ইয়াতে হয় আমাৰ ইয়াতে ডক্টৰ যথেষ্ট আছে আমি ট্ৰিটমেণ্ট আমি ভালেখিনি কৰি আছোঁ আমি ইয়াতে ভালেখিনি গোটেইখিনি আমি মেনেজ কৰি আছোঁ মেডিচিন গোটেইখিনি আমাৰ মেডিকেলত মজুত আছে যিহেতুকে যথেষ্ট গৰম এনে এনেকুৱা সময়ত ইমাৰ্জেঞ্চি ৰোগীৰ কাৰণে কেনেকুৱা ব্যৱস্থা আছে আমাৰ ইয়াতে ইমাৰজেঞ্চি ব্যৱস্থা গোটেইখিনি আছে আইচিউ আই চি ইউ নাই আমাৰ অক্সিজেন লেভেল অক্সিজেন চিলিণ্ডাৰবোৰ মজুত আছে চেলাইনবোৰ গোটেইখিনি আছে আমাৰ ইয়াতে ডক্তৰবোৰ আমি টুৱেণ্টি ফ'ৰ আৱাৰ্ছ আমি চাৰ্ভিচ দি আছোঁ দিনে ৰাতি চাৰ্ভিচ কৰি আছোঁ আছে গোটেইখিনি আছে আমাৰ হয় আৰু মোৰ ওচৰত আৰু এগৰাকী চিকিৎসক আছে এই নাগজুলি আদৰ্শ চিকিৎসালয়ৰ ডাক্তৰ মনোহৰ দাস মই তেখেতৰ পৰাও জানিম এই গৰমত মানুহক কি ছেচন দিব আপুনি এই উত্তত গৰমত আমি ছাজেচন দিব লাগিব যে স্কুলবিলাকৰ ওচৰত এইকেইদিন গৰমৰ সুবিধালৈ কিছুমানে বৰফ চৰফ এনেকুৱা বিলাক বিক্ৰী কৰিছে যিবিলাক নেকি হাইজেনিক নহয় তাৰ কাৰণে আমি সজাগ হ'ব লাগিব আৰু মাষ্টৰ শিক্ষকখিনি সজাগ হ'ব লাগিব আৰু ৰাইজে যধে মধে য'তে ত'তে এই উৎকট গৰমত ওলাই আহি সময়বিলাক অতিবাহিত কৰিব নালাগিব পাৰিলে তেওঁলোকে ঘৰৰ ভিতৰতে থাকি নিজকো কণ্ট্ৰল কৰক আৰু সমাজখনকো কণ্ট্ৰল কৰিলে বেছি সুবিধাজনক হ'ব বুলি মই ভাবোঁ আৰু যিবিলাকে ধৰক ওলাই আহিব লাগিব তেওঁলোকক কি ক'ব পানী চেনি খোৱা অঁ পানী যিখিনি মানুহে ওলাই আহিব তেওঁলোকে পানী চেনি খোৱাৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব য'তে ত'তে পানী খাব নালাগে প্ৰয়োজন হ'লে অলপ পইচা টকা খৰচ কৰি হ'লেও যিবিলাক বজাৰত ডিষ্টিল ৱাটাৰ যেনেকুৱা পায় তেনেকুৱা ভাল ডাবৰ পানী তাৰপিছত চৰ্বত এইবিলাক খালে তেওঁলোকৰ পৰিত্ৰাণ পাব বুলি ভাবোঁ আৰু আমি যথেষ্ট ৰোগী দেখা গৈছে আপোনালোকৰ চিকিৎসালয়ত হয় আমাৰ ইয়াত যথেষ্ট ৰোগী আহেই এই অঞ্চলৰ এখন যিহেতু নিৰ্ভৰযোগ্য হস্পিটেল বুলি আমাৰ এইখন এতিয়া পৰি সকলোৰে অন্তৰত লাগিছে গতিকে পেচেণ্টখিনি আহে আৰু আমাৰ গোটেইখিনি ডক্টৰে আমি লগ হৈ তেখেতসকলক পৰিচৰ্যা কৰিবলৈ যথেষ্ট সহায় কৰি আছে আৰু চেষ্টা কৰি ধন্যবাদ জনাইছোঁ চিকিৎসক দুগৰাকী আমাৰ মাজত আছে মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে আচলতে শাৰী শাৰী পাতি ৰোগী আহিছে এই উৎকট গৰমৰ কাৰণে বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হৈছে মানুহবিলাক আৰু এনেদৰে চিকিৎসালয় চিকিৎসালয়ত আহি ভিৰ কৰা দেখিবলৈ পোৱা গৈছে গাঁও চহৰ জিলাৰ খবৰ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি এইটো মাই থান স্টিল নহয় অ ওসৰ সুপৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল কৰেক্ট এশ তেপন্নটা সমষ্টিত কংগ্ৰেছক বিজেপিয়ে পৰাভূত কৰিছিল তেনেস্থলত কংগ্ৰেছে যদিহে তেওঁলোকে শাসনলৈ অহাৰ এক পৰিৱেশৰ কৰাৰ কথা কৈছে তেওঁলোকে এই যি পৰিসংখ্যা এই পৰিসংখ্যাক ৰিভাৰ্চ কৰিব লাগিব আৰু এই পৰিসংখ্যাক ৰিভাৰ্চ কৰাটো কিমান কঠিন বা কিমান সহজ হ'ব সেই কথা আমি চাৰি জুন তাৰিখে গম পাম তাৰ সমান্তৰালকৈ যদি আমি মাৰ্জিনৰ কথালৈ চাওঁ মাৰ্জিনৰ দিশলৈ চাওঁ মাৰ্জিনৰ দিশতো তেনেধৰণৰ কিছু পৰিসংখ্যা আহি পৰে যিবোৰ পৰিসংখ্যাই বিজেপিৰ পক্ষত এক নিগেটিভৰ সৃষ্টি কৰাত সহায় কৰে এটা সৰু পৰিসংখ্যা দিব বিচাৰিছোঁ দুহেজাৰ ঊনৈছ চনত এশ একত্ৰিছটা সমষ্টিত যিকোনো দলে এনি পাৰ্টীয়ে এনি পাৰ্টিত তিনি লাখ যিকোনো দলৰ যিকোনো দলে এশ একত্ৰিছটা সমষ্টিত তিনি লাখতকৈ অধিক ভোট মাৰ্জিনত জয়ী হৈছিলে তিনি লাখতকৈ অধিক ভোট মাৰ্জিন এটা বৃহৎ মাৰ্জিন কাৰণ এটা সমষ্টিত প্ৰায় দহ লাখৰ পৰা বাৰ লাখ ভোটাৰ্ছ থাকে এই এশ একত্ৰিছটা সমষ্টিৰ এশ পাঁচটা সমষ্টিতে সমষ্টিয়ে বিজেপি দ বিজেপিয়ে দখল কৰিছিল অৰ্থাৎ দুহেজাৰ ঊনৈছ চনত এশ এক এশ একত্ৰিছটা সমষ্টিৰ এশ পাঁচটা সমষ্টি বিজেপিয়ে তিনি লাখতকৈ বেছি মাৰ্জিনত জয়ী হৈছিলে এয়া পৰিসংখ্যাই কয় গতিকে এনেধৰণৰ পা পাঁচ লাখ মাৰ্জিনত জয়ী হোৱা বিজেপিয়ে জয়ী হোৱা দুহেজাৰ ঊনৈছ চনত বিজেপি জয়ী হোৱা সমষ্টিৰ সংখ্যা হৈছে পোন্ধৰ ইয়াৰে তেৰটাতে তেওঁলোকে কংগ্ৰেছক পৰাজিত কৰিছিলে তেনেধৰণৰ আৰু পৰিসংখ্যা আছে চাৰি লাখৰ পৰা পাঁচ লাখত বিজেপি জয়ী হোৱা দুহেজাৰ ঊনৈছ চনত সমষ্টিৰ সংখ্যা হৈছে ঊনত্ৰিছ তাৰে ঊনৈছটা সমষ্টিয়ে কংগ্ৰেছৰ বিৰুদ্ধে কংগ্ৰেছত ঊনৈছটা সমষ্টিতে কংগ্ৰেছ দ্বিতীয় স্থানত আছিল বা কংগ্ৰেছক পৰাভূত কৰিছিল এনে বহু পৰিসংখ্যা আছে যিবোৰ পৰিসংখ্যাই বিজেপিৰ সপক্ষে এক ছবি আমাৰ সন্মুখত দাঙি ধৰে কিন্তু মই পুনৰ কৈছোঁ চাৰি জুলাই তাৰিখ চাৰি জুন তাৰিখে পিকচাৰখন পৰিষ্কাৰ হ'ব কিন্তু তাৰ সমান্তৰালকৈ কংগ্ৰেছৰ কিন্তু দুহেজাৰ চৈধ্য চনত যি ভোট শ্বেয়াৰ আছিলে সেই একেধৰণৰ ভোট শ্বেয়াৰ দুহেজাৰ ঊনৈছ চনত আছিলে দুহেজাৰ চৈধ্য চনত ঊনৈছ শতাংশ আছিলে দুহেজাৰ ঊনৈছ চনতো তেওঁলোকৰ ঊনৈছ শতাংশ আছিল গতিকে তেওঁলোকৰ ভোট বেচ ইম্পেক্ট আছে এয়া কংগ্ৰেছৰ কাৰণে এটা ভাল কথা কিন্তু মন কৰিব বিজেপিৰ ভোট চেয়াৰ দুহেজাৰ চৈধ্য চনত আছিলে একত্ৰিশ শতাংশ দুহেজাৰ ঊনৈছ চনত হ'লগৈ সাতত্ৰিছ শতাংশ ছয় শতাংশ ভোট শ্বেয়াৰ বাঢ়িলে কিন্তু তেওঁলোকৰ যি কেণ্ডিডেটৰ সংখ্যা কেণ্ডিডেটৰ সংখ্যা একৈছজন বাঢ়িলে অৰ্থাৎ ছয় শতাংশ ভোট চেয়াৰ বাঢ়িলে ঠিকেই কিন্তু দু দুহেজাৰ চৈধ্য চনত তেওঁলোকৰ তেওঁলোকৰ যিমান প্ৰাৰ্থী জয়ী হৈছিল তাতোকৈ তাতোকৈ একৈছজন প্ৰাৰ্থী দুহেজাৰ ঊনৈছ চনত তাতোকৈ অতিৰিক্ত একৈছজন প্ৰাৰ্থী দুহেজাৰ একৈছ চনত দুহেজাৰ ঊনৈছ চনত জয়ী হ'ল অৰ্থাৎ ছয় শতাংশ ভোট শ্বেয়াৰে তেওঁলোকে একৈছজন সাংসদকহে জয়ী কৰি আনিব পাৰিলে ইয়াৰ অৰ্থ এইটোৱেই বিজেপি যি যি স্থানত ষ্ট্ৰং বিজেপিৰ য'ত য'ত ষ্ট্ৰং হোল্ড য'ত য'ত বিজেপি শক্তিশালী সক্ৰিয় তাত আৰু অধিক সক্ৰিয় হৈ পৰিছে বিজেপি এয়া বিজেপিৰ কাৰণে ৰাজনৈতিকভাৱে কিন্তু গুড চাইন নহয় বিজেপিৰ সপক্ষে এই এই পৰিসংখ্যাই বিজেপিৰ সপক্ষে কাম নকৰিবও পাৰে কাৰণ যি যি সমষ্টি যি যি সমষ্টিত বা যি যি স্থানত বিজেপি সক্ৰিয় তেওঁলোক পুনৰ সক্ৰিয় হৈছে কিন্তু যি যি স্থানত বিজেপি দুৰ্বল দক্ষিণৰ ৰাজ্যসমূহত বা পূবৰ ৰাজ্যসমূহত সেই স্থানত কিন্তু পৰিসংখ্যাই বিজেপি শক্তিশালী হোৱা বুলি কোৱা নাই এনেধৰণৰ পৰিসংখ্যাবোৰ আছে বিশ্লেষণ কৰিবলৈ অৱকাশ পাইছোঁ মোদীৰ এই মন্তব্যৰ পৰা কিন্তু আমি অপেক্ষাক আমাৰ অপেক্ষা অন্ত পৰিছে চাৰি জুন তাৰিখে সকলো কথা বাৰ বজালৈ বা এক বজালৈ ছবিখন আমাৰ সন্মুখত পৰিষ্কাৰ হৈ আহিব প্ৰশান্ত কিশোৰৰ যি সমীক্ষা বা প্ৰশান্ত কিশোৰৰ যি বিশ্লেষণ সেই বিশ্লেষণ সঠিক হ'ব নে যোগেন্দ্ৰ যাদৱৰ বিশ্লেষণ সঠিক হ'ব আমি চাৰি জুন তাৰিখে স্পষ্টকৈ গম পাম দুটা দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে আৰু সেই দুখন ছবিৰ ছবিৰ ভিতৰত যদি আমি দুহেজাৰ ঊনৈছ চনৰ দুহেজাৰ চৈধ্য চনৰ পৰিসংখ্যা বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু এই পৰিসংখ্যাই বিজেপিক জয়লাভৰ পথ প্ৰশস্ত কৰে কিন্তু ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত আণ্ডাৰকাৰেণ্ট থাকিব পাৰে বা দুহেজাৰ চৈধ্য চনতো আমি দেখিছিলোঁ মোদীৰ যি ঢৌ আছিলে সেই ঢৌত সেই ঢৌৱে কংগ্ৰেছক সেই ঢৌৰ কাৰণেই কংগ্ৰেছৰ বিপৰ্যয় হৈছিল আৰু সেই ঢৌৰ বুকুচাত উঠিয়েই বিজেপিয়ে প্ৰথমবাৰৰ কাৰণে চৰকাৰ গঠন কৰিছিলে আৰু নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিলে গতিকে ৰাজনীতিত সকলো সম্ভৱ হ'বও পাৰে ৰাজনীতিত পথ পৰিৱৰ্তন খুব কম সময়ৰ ভিতৰতে হ'ব পাৰে নিৰ্বাচনৰ পৰ্যায়সমূহ চলি থকাৰ মাজতো হ'ব পাৰে যিকোনো কথা ঘটিব পাৰে ৰাজনীতিত কাৰণ ৰাজনীতিত ৰাইজে নিৰ্বাচনত ৰাইজেই ৰজা ৰাইজে যাক পচন্দ কৰিব সেইজন ব্যক্তিক ৰাইজে নিৰ্বাচনী নিৰ্বাচিত কৰি পঠিয়াব কিন্তু যি আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ প্ৰচণ্ড গৰমৰ প্ৰতি লক্ষ্য ৰাখি অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে এক্স যোগে ৰাজ্যৰ সকলো নাগৰিকলৈ প্ৰেৰণ কৰিছে এটা বাৰ্তা জি পি সিঙে এক যোগে লিখিছে শেহতীয়া গ্ৰীষ্মকালীন পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ প্ৰতিগৰাকী সদাশয় নাগৰিকলৈ আমাৰ এটি বিনম্ৰ অনুৰোধ এই প্ৰচণ্ড গৰমৰ সময়ত আপোনাৰ ঘৰ কাৰ্যালয় বাণিজ্যিক প্ৰতিষ্ঠান আদিৰ সমীপত কৰ্তব্যৰত আৰক্ষীৰ লোকসকলক অনুগ্ৰহ কৰে পিয়াহৰ পানী টুপি যোগান ধৰক আমি আমাৰ আৰক্ষীৰ লোকসকলকো নিজাববীয়াকৈ খোৱাপানীৰ বটল লগত ৰাখিবলৈ অনুৰোধ জনাইছো প্ৰয়োজন সাপেক্ষে এই খোৱাপানীৰ বটলসমূহ আপোনালোকে পুনৰ ভৰ্তি কৰি দিয়াৰ ব্যৱস্থা কৰিলে আমি আনন্দিত হ'ম আৰক্ষীৰ লোকসকলৰ প্ৰতি আগবঢ়োৱা মানৱীয় সহযোগিতাৰ বাবে অসম আৰক্ষী আপোনাৰ সবৰ ওচৰত চিৰ কৃতজ্ঞ হৈ ৰ'ব এই আহান জনাইছে অনুৰোধ জনাইছে অসমবাসী ৰাইজক প্ৰচণ্ড গৰমৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগছযোগে ৰাজ্যৰ সকলো নাগৰিকলৈ এই বাৰ্তা প্ৰেৰণ কৰিছে জি পি সিঙে লিখিছে যে শেহতীয়া গ্ৰীষ্মকালীন পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ প্ৰতিগৰাকী সদাশয় নাগৰিকলৈ আমাৰ এটি বিনম্ৰ অনুৰোধ এই প্ৰচণ্ড গৰমৰ সময়ত আপোনাৰ ঘৰ কাৰ্যালয় বাণিজ্যিক প্ৰতিষ্ঠান আদিৰ সমীপত কৰ্তব্যৰত আৰক্ষীৰ লোকসকলক অনুগ্ৰহ কৰি পিয়াহৰ পানী টুপি যোগান ধৰক আমি আমাৰ আৰক্ষীৰ লোকসকলকো নিজাববীয়াকৈ খোৱাপানীৰ বটল লগত ৰাখিবলৈ জনাইছো প্ৰয়োজন সাপেক্ষে এই খোৱাপানীৰ বটলসমূহ আপোনালোকে পুনৰ ভৰ্তি কৰি দিয়াৰ ব্যৱস্থা কৰিলে আমি আনন্দিত হ'ম আৰক্ষীৰ লোকসকলৰ প্ৰতি আগবঢ়োৱা মানৱীয় সহযোগিতাৰ বাবে অসম আৰক্ষী আপোনাৰ সবৰ ওচৰত চিৰ কৃতজ্ঞ হৈ ৰ'ব গুৱাহাটীত তাপমাত্ৰাই স্পৰ্শ কৰিছে চল্লিছ ডিগ্ৰী চেলচিয়াছ প্ৰচণ্ড গৰমত দিশ বিদেশ হেৰুৱাইছে চিৰিয়াখানাৰ জীৱ জন্তুৱে যাৰ বাবে চিৰিয়াখানা কৰ্তৃপক্ষই লৈছে বিভিন্ন পদক্ষেপ জীৱ জন্তুৰ বাবে ব্যৱস্থা কৰা হৈছে ফেনৰ টকৌপাত দি জন্তুসমূহ চাঁত ৰখাৰ চেষ্টা কৰিছে পাইপৰ জৰিয়তে জন্তুসমূহক গা ধুৱাই দিয়াৰো ব্যৱস্থা কৰা হৈছে আমি ধৰক প্ৰথমৰ পৰা ক'বলৈ যিখিনি মানে পানী হেৰি কৰে সেইখিনিত পানী দিছোঁ তার ভালুক আমি শারও সিস্টেম করে দিছো আপনার ওরা মতালতো শারও সিস্টেম করে দিছো বাকি কিছু সর সুর জন্তুবিল আপনার সেট বনাই দিছো যাতে বাউন্ডারি নেটৰ উপরতে বনাই দিছো ঘর কিছু তজায়ও বনাই দিছো তার বাঘ সিংহ এইবিল য ৰুমত ৰাখিব লগা হয় আমাৰ ইয়াত যথেষ্ট বাঘ আছে একেলগে গোটেইবিলাক ফিল্ডত এৰি দিব নোৱাৰি যিকেইটা আমি ৰুমত ৰাখোঁ সেইকেইটাক মানে ফেন দি ৰাখোঁ আৰু ৰাতি হ'লেও সিহঁতক তাৰমানে ৰুমে ৰুমে গোটেইকেইটাতে ফেন দিয়াৰ ব্যৱস্থা আছে বাঘসিংহৰ মানে ৰাতি সিহঁতে ফেনৰ ফেনীয়াকৈ শুব পৰা ব্যৱস্থাটো আছে ভালুকৰ আছে এনেদৰে উৎকট গৰম উৎকট গৰমে দহিছে ৰাজ্যবাসীক জিলাই জিলাই পঁয়ত্ৰিছৰ পৰা চল্লিছ ডিগ্ৰীলৈ উঠিছে পাৰাস্তম্ভ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কোনোৱে যদি সেৱন কৰিছে শীতল পানীয় আন কোনোৱে সেৱন কৰিছে কুঁহিয়াৰৰ ৰস গহপুৰত কুঁহিয়াৰৰ ৰস বিক্ৰী কৰা বিপণীত এতিয়া গ্ৰাহকৰ ভিৰ কুঁহিয়াৰৰ ৰস সেৱন কৰি দেহ শীতল পেলোৱাৰ চেষ্টা কোনোৱে আকৌ বটল ভৰাই ঘৰলৈ লৈ গৈছে কুঁহিয়াৰৰ ৰস অত্যাধিক গৰমে ধৰিছে ৰাজ্যবাসীক যাৰ ফলত এতিয়া উপায় অন্তৰ হৈ পৰিছে ৰাইজ মই গহপুৰ নগৰৰ মাজমজিয়াত আছোঁ আৰু ইতিমধ্যে কুঁহিয়াৰ কুঁহিয়াৰ ৰস হোৱাত ব্যস্ত হৈ আছে সকলো কিয়নো গৰমৰ পৰা হাত পৰিবৰ পৰিবৰ বাবে এনেদৰে আচলতে কুঁহিয়াৰ ৰস হোৱাত ব্যস্ত হৈ পৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ কুঁহিয়াৰ ৰস খাই আছে সকলোৱে কেনেকুৱা গৰম কি ক'ব অত্যাধিক গৰম কি ক'ব আৰু গৰমত উপায়হীন হৈ গৈছোঁ অকল গোটেই গা কাপোৰ তিতি যায় মানে গোটেই যান্ত্ৰিক যুগত মানুহ বেছি যান্ত্ৰিক হোৱাৰ কাৰণে আমি জনাই আহিছো গুৱাহাটীত আজি চল্লিছ ডিগ্ৰীলৈ উঠিছে তাপমাত্ৰা গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ নৈ পুখুৰীত নামিছে বিভিন্নজন মহানগৰীৰ ধাৰাপুৰতো দেখিবলৈ পোৱা হ'ল এই দৃশ্য বিপদক নেওচি ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিল একাংশ স্থানীয় যুৱক ইপিনে বৰষুণৰ অভাৱত ক্ৰমাৎ হ্ৰাস পাবলৈ ধৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ জেঠমহীয়া ৰোডত এতিয়া খেতিপথাৰত মেলিছে চিৰাল ফাঁট পানীৰ অভাৱত কঠীয়া ৰোৱাৰ সময়ত এতিয়া হাল বাব পৰা নাই চহা কৃষকে সাধাৰণ কৃষকৰ যেন এতিয়া পানীত হাঁহ নচৰা অৱস্থা নগাঁও জিলাৰ বিভিন্ন অঞ্চলৰ পথাৰত এতিয়া দেখিবলৈ পোৱা হৈছে চিৰাল ফাট বৰষুণৰ অভাৱ আৰু প্ৰখৰ ৰ'দৰ তাপত কৃষকে চহাব পৰা নাই মাটি ৰহাৰ বিভিন্ন পথাৰৰ লগতে ঘাঁহি বেবেজীয়া হাঁহচৰা পথাৰ কাছমাৰী পথাৰ আদিত প্ৰচণ্ড খোৰাঙৰ ফলত খালী ধানৰ কঠীয়া পেলাব পৰা নাই কৃষক ৰাইজে বৰষুণৰ অভাৱত কৃষি কাৰ্য সম্পন্ন কৰিব নোৱাৰাত হাহাকাৰ লাগিছে কৃষকৰ আনহাতে জলসিঞ্চন বিভাগে জিলাখনত কোটি কোটি টকা খৰচ কৰি জলসিঞ্চন আঁচনি ৰূপায়ণ কৰিছে যদিও এই আঁচনিসমূহ বৰ্তমানেও প্ৰশাসনত পৰিণত হৈছে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ